শ্ৰদ্ধাৰ দীপালী বৰঠাকুৰ বাইদেউৰ স্মৃতিত এটি কবিতা। কবিতাৰ শিৰোনাম তোমাক হেৰুৱাৰ বেদনাত। কথা উৎপল কলিতা। আবৃত্তি গাৰ্গী সোণোৱাল। আকাশখনৰ ফালে চালেই তোমাক দেখা পাওঁ। বতাহতো যেন তোমাৰ কণ্ঠকেই শুনা পাওঁ। কেৱল সকলোতে মাথো তুমি আছা বাবেই নীলিম আকাশখন মোৰ বৰ ভাল লাগিছিল। তৰাবোৰো সেই আকাশখনত জিলিকি উঠিছিল। আকাশখন দেখিলে চৰাইবোৰে উৰি উৰি সুললিত কণ্ঠেৰে সেই গীতটি গাইছিল। সোণৰ খাৰু নেলাগে মোক পিয়াৰ বাবে আই। আমাৰ বাগিচাখনৰ ফুলবোৰেও হাঁহিছিল তুমি থকাৰ বাবেই। কিন্তু আজি কি হ'ল? তুমি সকলোকে কন্দুৱাই গুচি গলা সৌ নেদেখা নদীৰ সিপাৰলৈ। তুমিয়েইতো গাইছিলা চেনাই মই যাওঁ দেই। আজি তুমি সঁচাকৈয়ে গুচি গলা তোমাৰ আপোন চেনাইকো অকলে এৰি। তোমাৰ প্ৰতিটো গীত মোৰ বৰ প্ৰিয়। শৈশৱত কণমানি বৰশীৰ চিপ এটি লৈ মাছ ধৰিবলৈ যোৱা স্মৃতিবোৰে আজি মোক বৰকৈ আমনি কৰিছে অ'। শৈশৱৰ প্ৰতিটো ক্ষণ স্মৃতি যেন ধৰি ৰাখিছে তোমাৰ সুমধুৰ গীতে। আহিলে পূজাৰ বেলা সময় পালে আমাৰ ফালে এবাৰ আহি যাবা। এই গীতবোৰেৰে অগণন শ্ৰোতাৰ অন্তৰ জয় কৰিছিলা তুমি। কিন্তু আজি কি হ'ল তোমাৰ? কিয় আজি ইমান নিমাত তুমি? আজি অসমীয়াৰ দুচকুত কেৱল মাথো চকু পানী। চকু পানী। কাৰ বাবে এই চকু পানী? কিহৰ বাবে এই চকু পানী? তোমাৰ বাবে আজি অগণন জনতাই কান্দিছে জানা। এগৰাকী কোকিল কণ্ঠ মহান শিল্পীক হেৰুৱাৰ বেদনাত অসমীয়া আইৰ বুকুত চকুলোৰে মালা গাঁঠিছে সকলোৱে। তোমাৰ কণ্ঠ যুগৰ কণ্ঠ, যি কণ্ঠই অসমীয়া জাতিক সদায়ে সোঁৱৰাই থাকিব। শৈশৱত কণমানি বৰশীৰ চিপ লৈ মাছ ধৰিবলৈ যোৱা সুমধুৰ অতীতক। তুমি য'তেই আছা কুশলে থাকা। আকাশত এটি তীৰ বিৰকৈ জিলিকি থকা তৰা হৈ সদায়ে জিলিকি থাকা।